Hello everyone, namaskar, it's me Lakshmi. I know it's late to advise you guys, but I must advise it. The current situations are so worst. আমি যোনটো চিটুৱেশ্যন এতিয়া ফেচ কৰি আছোঁ, আজিলৈকে চাগে আমি লাইফত কেতিয়াও ফেচ কৰা নাই। আমি লগ কৰিব নোৱাৰোঁ কাকো, কাৰো লগত কথা পাতিব নোৱাৰোঁ, আমি নিজৰ কাম কণ্টিনিউ কৰিব নোৱাৰোঁ, আৰু বহুতেতো নিজৰ ফেমিলিক লগো কৰিব পৰা নাই জাষ্ট বিকজ অফ দিছ ইফেক্ট, কৰোণা ভাইৰাছ ইফেক্ট। আৰু ইয়াৰ একো মেডিচিনছো লোৱা নাই এতিয়ালৈকে। আমি কি কৰিব পাৰিম যদি কোনোবা চাফাৰ কৰে? আমি কি কৰিব পাৰিম? একো কৰিব নোৱাৰোঁ, বাট এটলিষ্ট উই কেন ফ'ল' গভৰ্ণমেণ্ট ৰুলছ এণ্ড ৰেগুলেশ্যনছ, ইউন' যোনটো লকডাউন ছিষ্টেম গভৰ্ণমেণ্টে কৰিছে সেইটো বুজিব গ'লে বহুত ভাল ছিষ্টেম হয়। কাৰণ আমি চবেই গম পাওঁ ভাইৰাছটো কেনেকৈ লাগে, সেইটো সেইটোক টাচ কৰিলে হয়। চ' ইটছ বেটাৰ টু ষ্টে আৱে ফ্ৰম এভৰি ওৱান ফৰ ফিউ ডেইজ, জাষ্ট ফৰ ফিউ ডেইজ, নট এ বিগ ডিল। হয় ইটছ বৰিং, ইটছ চ' বৰিং টু ষ্টে এট হোম ডুইং নাথিং, আই ন' ইটছ ভেৰি বৰিং, বাট এইটো আমাৰ নিজৰ ছেফটিৰ কাৰণে হয়। আমি যদি আজি ডক্টৰ ওচৰতো যাওঁ, বেলেগ কিবা প্ৰব্লেম থাকে আমাৰ, পেট বিষ হওক বা মূৰ বিষ হওক, যদি আমি এইবোৰ দেখাবও যাওঁ নহয়, ডক্টৰে এইবোৰ নাচায়। ফাৰ্ষ্টত এইটোৱে চাব যে তুমি এফেক্ট হৈছা নেকি, তুমি চাফাৰ কৰিছা নেকি কৰোণা ভাইৰাছৰ পৰা। চ' কিছুমানো যদি বাই চান্স ওলাই যায়, নিজৰ ঘৰত আকৌ ঘূৰি আহিবলৈ পাবা জানো? দে উইল কিপ ইউ ইন এ আইচলেশ্যন ৰুম। চ' এইবোৰ কৰাতকৈ আমি নিজে ছেফ থকাই ভাল। চ' গাইজ, ষ্টে এট হোম, ষ্টে ছেফ, ষ্টে ক্লিন, ডোণ্ট কাম আউট ফৰ ফিউ ডেজ, ইজ জাষ্ট ফৰ ফিউ ডেজ, আফটাৰ ডেট এভৰিথিং উইল বি ইন বেক টু বেক ইন নৰ্মেল লাইফ। ডেটছ অল, ডেটছ অল হোৱাট আই ৱণ্ট টু ছে, থেংক ইউ।